kan kasi late na ko ni Alika Samse. Above 20 boys and girls are long jump position of color coming jumping pictures of the above as one is above 20 long jump position of color boys and girls above 20 I mean long jump pictures of the above as one is issue. Engineer ini enak duri lagi lah semua itu. Ami above 20 boys and girls or long jump competition jadi untuk potisi. Ami and girls or high jump potisi kita akan menulis itu kembali. Apaan dana itu? Above 20 jadi long jump potisi kita untuk potisi. Mirdula, Maboy. Dipok Bang mangko ko tuh ko benar geng kong. Amade bang mangko naik ko lalu. Salah khisiri e kole amak. Sare. Ami jodi dubar long. Ebar long inte amar dubar lobo. Sare gitu. Dipok limbo. Sare mesti mati. Oh dipok limbo. Dipok. Pok. Dulu ora sota e ko jole. Koi makasih ko. Dulu ora to pasra. Itu by hari arah kat by itu pasukan atlet hal atlet regola ki susen sahu arti itu gua kami dua kali pun amal agar terus terus hal juga kuriya teh amal jila kia hantar upah hawa bodi bodi potong gede eh balaji guli kuya kita lihat kepada kita ini kita bisa kemana itu kita Tom Bell Siri
জ্যেষ্ঠ উপসভাপতি জামিনী মহন্ত দেৱক অনুৰোধ জনাইছো। আন্ডাৰ 18 বয়স 100 মিটাৰ আৰু এজন আহিবলৈ আছে। অভয় ডাউট সেকেণ্ড প্লেচ। আমি এভ 20 বয়স এণ্ড গাৰ্লছৰ হাইগাম পলীলৈ যাবলৈ অনুৰোধ জনাইছো। আর যদি প্রতিযোগী না থাকে আমি প্রতিযোগিতা অনুরোধ জানাইছো। এই আন্ডার 18 গার্লস 100 মিটার্স পদক বিজয়ী ফার্স্ট প্লেস নমিতা দাস। সেকেন্ড প্লেস দীপান্বিতা ডেকা। খেলামরা থার্ড প্লেস দেবেশ্বরী সাহু। আমি তিনিগৰাকী প্ৰতিযোগী লৈ এয়া অনুকৰণ ডেকা থাৰ্ড প্লেচ দেখিয়াই দিলি। ছেকেণ্ড প্লেচ ৰূপম বৰা হজাৰপাৰ আৰু ফাৰ্ষ্ট প্লেচ গৈছোঁ মানস প্ৰতিম বৰুৱা গাছা। এয়া এভ 20 গাৰ্লছৰ 100 মিটাৰ্ছৰ পদক প্ৰাপ্ত খেলুৱৈ ফাৰ্ষ্ট প্লেচ সুৰভী নাই ৰঙাপাৰা, ছেকেণ্ড প্লেচ মনীষা কৰ্মকাৰ আৰু থাৰ্ড প্লেচ সুন্দৰী বড়ো। তেওঁৰ অনুপস্থিত কাৰণে সভাপতি মাননীয় অনুৰোধ সুশেন সাহু আছে নি? সুশেন সাহু সবই বালাজি বুলিয়ে মাতি আছে আসলে মই ধরব না। সুশেন সাহু পাইছো বা হেৰি আধাৰ কাৰ্ড পাইছো। পাঁচখন এথলেট ভাল এথলেট এগৰাকী সুশেন সাহু আৰু তেখেতকো আমি যোৱাকালিৰ পৰা আমাৰ লগত যথেষ্ট সহযোগিতা কৰি আছে। মৃদুলমণি দাস ইৰফান আলী মৃদুলমণি দাস আৰু ইৰফান আলী আন্দুৰ নাই ইয়াত আন্দুৰে খেল চলাই আন্তঃ অসম টীমক প্ৰতিনিধিত্ব কৰিছে। অসমলৈ তাৰমানে আমালৈ গৌৰৱ কৰি আনিছে আন্দুৰ। আমি আশা কৰিছোঁ আন্দুৰৰ নেতৃত্বত আৰু ইৰফান যোৱাকালি ভাই ঘূৰি আছেই হাতত টপচ আছেই হোটেলো আছে। আন্দুৰ ইৰফান আলী আৰু মৃদুলমণি আমাৰ ছাত্ৰ একালৰ যথেষ্ট মৃদুলমণি দাস এই ৰাণ ফৰাৰ মিডল ইষ্টাৰ জানা আৰু আজি প্ৰাইজো পালে ট্ৰিপুল জাম্পত মিডলমণি অপেনত বৰ কথা তেজপুৰ জিলাৰ ক্ৰীড়া সংঘৰ তৰফৰ পৰা তেখেতসকলক লগত আন্তৰিক কৃতজ্ঞতা জনাব লাগে। এইসকল খেল পৰিচালকৰ সহযোগত আমি ধুনীয়াকৈ আজি দুদিনীয়াকৈ ঠিক কৰা আচলতে দুদিনত এথলেট নহয় তিনি চাৰিদিন লাগে। আমি আশা কৰিছোঁ আগন্তুক দিনত তেওঁলোকৰ পৰা সহযোগিতা পাম। দীপক লিম্বু না তামাং লিম্বু দীপক লিম্বু দো গোল্ড মেডেল জিত কে গাড়ি ভাড়া দে রে বিশ্ব ২০১৬
garam orang Kisri, kya khayega tu? Aur khaunga main. Aur khayega? Kya khayega? नाम तो बता क्या खाएगा एक रोल कहां जाने